শরীরের যে কোনো বিষত পেইন কিলার যদি খায় সাবধান। বিষর ট্যাবলেটক লৈ অ্যালার্ট জারি। পেইন কিলারে অন্য অঙ্গ ড্যামেজ করিব পারে। সাবধান, পেইন কিলার খোৱা সকল। সততে দেখা যায় চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈ বহু লোকে মূৰৰ বিষ, কাণৰ বিষ, গাৰ বিষ আদিত পেইন কিলাৰ কিনি আনি খায়। কিন্তু পেইন কিলাৰ সন্দৰ্ভত ভাৰতীয় ফাৰ্মাকোপিয়া আয়োগ অৰ্থাৎ IPCৰ সাৱধানবাণী, পেইন কিলাৰ ঘাতক হ'ব পাৰে আপোনাৰ বাবে। মেফটালৰ অত্যাধিক সেৱনে শৰীৰৰ কেইবাটাও অংগত প্ৰভাৱ পেলাব পাৰে, বিশেষকৈ লিভাৰ ডেমেজ হোৱাৰ শংকা বাঢ়ি যায়। সিমানেই নহয়, যিকোনো পেইন কিলাৰ দীৰ্ঘ সময় ধৰি খোৱা মানেই অন্য বিপদ চপাই লোৱা। ভাৰতত মেফটেল বহুমাত্ৰাত ব্যৱহাৰ কৰে জনতাই। মেফটেল টেবলেটৰ বাবে আপুনি আক্ৰান্ত হ'ব পাৰে ড্ৰেছ চিণ্ড্ৰমত। এই ড্ৰেছ চিণ্ড্ৰমে গুৰুতৰ এলাৰ্জিক পাৰ্শ্বক্ৰিয়াৰ সৃষ্টি কৰিব পাৰে শৰীৰত। IPCয়ে পেইন কিলাৰ মেফটেলৰ বিষয়ে সতৰ্কবাণী জাৰি কৰিছে। টেবলেট বিট খোৱাৰ 2-3 সপ্তাহৰ পিছত জ্বৰ, ছাল ৰঙা পৰি যোৱা লক্ষণ বা তেজ সম্বন্ধীয় ৰোগত আক্ৰান্ত হ'ব পাৰে। গতিকে পেইন কিলাৰ খোৱাৰ আগতে 100 বাৰ ভাবিব। নিউজ ডেস্ক, টাইম 8।